কাজিৰঙা লোকসভা সমষ্টিটো পোৱাৰ কথা আছিলে বা আমাৰ কথা বতৰা চলিছিল, যিহেতুকে আমাৰ বিজেপি দলৰ অসম গণ পৰিষদ দুয়োটা দলে আলোচনা কৰি যাক দিয়ে আমাৰ ক'বলগীয়া নাই, আমি সেই হাতে কামে কৰি যিখিনি কৰণীয় কাম কৰি যাব লাগিব দলটোৰ খাতিৰত। ক্ষোভ বেদনা থাকিলেও দলৰ যদি সিদ্ধান্ত মানি ল'ব লাগিব সেইটো কথা আৰু। আমি ক'লে কাজিৰঙা লোকসভা সমষ্টিৰ অন্তৰ্গত প্ৰতিটো আমাৰ যি 10টা সমষ্টি আছে, আমাৰ দলৰ যি সমিতিসমূহ আছে বা কৰ্মীসকল আছে, সকলোৱে এবাৰ আশা কৰিছিল কাজিৰঙা সমষ্টিটো এবাৰ অসম গণ পৰিষদ দলে প্ৰতিদ্বন্দ্বিতা কৰিব। এতিয়া উদ্ধৰ্তন আমাৰ দলৰ দুয়োটা দলৰ নেতৃবৃন্দই আলোচনাৰ বাবে কিছু সিদ্ধান্তত উপনীত হৈছে। তথাপিতো আমি যোৱাকালি নিশা আমি যোগাযোগ কৰাৰ মতে এতিয়াও কিছু আলোচনাৰ স্থল আছে বুলি কৈছে। গতিকে আমি এই ক্ষেত্ৰত এতিয়াও অলপ আশাবাদী হৈ আছোঁ যে হয়তো আমি কলিয়াবৰ কাজিৰঙা সমষ্টিটোত আমাৰ দলৰ প্ৰাৰ্থিত্ব আগবঢ়াব পাৰিব। আৰু ক্ষতি মানে দলৰ কৰ্মীসকলে মনত এটা দুখ পাব, এইটো স্বাভাৱিক কথা, আমিও হয়তো দুখ পাইছোঁ যিখিনি এতিয়ালৈকে ঘটনা ঘটি আছে সেইখিনি লৈ পেলাই। তথাপিতো যিহেতু আমি মিত্ৰগোষ্ঠীত আছোঁ, গতিকে মিত্ৰ দলৰ প্ৰাৰ্থী মিত্ৰ দলৰ যি দলৰে প্ৰাৰ্থী হওক, আমি তো আমি জিকাবৰ কাৰণে যি যত্নপূৰ্ণ নষ্টি চেষ্টা চলাব লাগে আমাৰ দলৰ কৰ্মীসকলে সেইখিনি কৰিব আশা কৰিছিলোঁ কলিয়াবৰ আমাৰ বিধানসভা সমষ্টি সমিতিয়ে, যে আমাৰ দলৰ ফালৰ পৰা আমি কাজিৰঙা সমষ্টিত আমাৰ প্ৰতিদ্বন্দ্বিতা কৰিম। এই ক্ষেত্ৰত যি ধৰণে কথা বতৰাবিলাক আগবাঢ়িছে, এই কথা বতৰাবিলাক আমাৰ দলৰ কাৰণে পজিটিভ হৈ থকা নাই, আৰু পজিটিভ হৈ নথকাৰ ক্ষেত্ৰত আমাৰ দলীয় কৰ্মীসকল কিছু পৰিমাণে মনত দুখ পোৱা, হতাশা হোৱাটো স্বাভাৱিক কথা। এটা কথা চাওক, মণি মাধৱ মহন্ত অকল ৰাজনৈতিক নেতা হিচাপে নহয়, কলিয়াবৰৰ সমাজ জীৱনৰ এজন অতি প্ৰতিভাৱান যুৱক, আৰু সমাজৰ সকলো ক্ষেত্ৰতে তেওঁৰ যি স্বাক্ষৰ সেইটো ৰাখি আহিছে এজন শক্তিশালী যুৱ নেতা। গতিকে তেওঁক কলিয়াবৰীয়া ৰাইজে এজন জনপ্ৰতিনিধি হিচাপে আশা কৰি ইমান দিনে আহিছে আৰু ভৱিষ্যতেও কৰিব, আৰু তেওঁৰ পৰা আশা কৰে যে তেওঁৰ ওপৰত এটা আস্থা আছে যে তেওঁ কলিয়াবৰখনক সঠিক দিশত নেতৃত্ব দি লৈ যাব পাৰিব। কিন্তু এই ক্ষেত্ৰত আমাৰ কলিয়াবৰ কাজিৰঙা সমষ্টিটো লোকসভা আমি যদি প্ৰতিদ্বন্দ্বিতা কৰিলোহেঁতেন বা কৰোঁ, তেতিয়াহ'লে আমাৰ ফালৰ পৰাতো মণিমাধৱ মহন্ত ডাঙৰীয়াই প্ৰাৰ্থিত্ব পাব, আৰু আমি আশা কৰিছিলোঁ যে এইবাৰ কলিয়াবৰ কাজিৰঙা সমষ্টিক তেখেতে নেতৃত্ব দিব। এই ক্ষেত্ৰত দলৰ উৰ্ধতম কৰ্তৃপক্ষ দুয়োটা দলৰ মাজত যি সিদ্ধান্ত কৰি পেলাই হয়তো কাজিৰঙা সমষ্টিৰ আমি এবাৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হ'ম, এই ক্ষেত্ৰত মণিমাধৱ মহন্ত ডাঙৰীয়া কেন্দ্ৰ কৰি আমাৰ যিসকল, মই যুৱচাম বুলিয়েই কোৱা নাই, আমাৰ দলৰ কৰ্মীসকল আছে বা কলিয়াবৰৰ সচেতন ব্যক্তিসকল আছে, সেইসকল যিসকল উৎসাহী হৈ আছে, তেখেতসকল কিছু পৰিমাণে নিৰুৎসাহ হ'ব।